আজি আহিলোঁ আৰু এটা নতুন ৰাইচ কুকাৰ লৈ প্ৰেষ্টিজৰ প্ৰব্লেমটো প্লাগ পইণ্টত লগাই চাওঁ চিৰিজ লাইনত লগালোঁ অন কৰিলোঁ এইটো আপোনাৰ গ্ৰীণ লাইট যিটো আছে ৱাৰ্ম লাইট এইটোৱে জ্বলি আছে অন কৰা আছে কিন্তু অনত কাম কৰা নাই এইটো গ্ৰীণ লাইট জ্বলি আছে কুকিঙত যোৱা নাই ৰঙা লাইটটো জ্বলিব লাগিছিল জ্বলা নাই তো এইটো আমি খুলি চাওঁ আগত প্লাগ পইণ্টটো খুলি লওঁ ইয়াৰ ভিতৰৰ কেবল কিহত প্ৰব্লেম আছে চেক কৰি আনি আপোনাৰ হয়তো স্মথ ফিউজ যিটো আছে এইটো বেয়া হ'ব পাৰে থাৰ্মোষ্টাৰ হ'ব পাৰে এইটো চুইচ আছে এইটোৰ প্ৰব্লেম হ'ব পাৰে এইটো প্ৰব্লেম হৈছে এইটো চুইচৰ মানে এই বস্তুটো ফাঁচি গৈছে এইটো ফাঁচি যোৱাৰ কাৰণে লাইন ডিৰেক্ট হৈ আছে কামেই নকৰে এইটো আমি নতুন লগাম এইটো বস্তু নতুনটো এইটো হৈছে নতুনটো তাৰমানে এই বস্তুটো আপ ডাউন হ'ব লাগে তো আপ ডাউন নহ'লেতো কাম নহ'ব এইটো আপ ডাউন নহয় ফিটিং হৈ গৈছে পৰা একেবাৰে চেম্পুল প্ৰব্লেম ইমান ডাঙৰ প্ৰব্লেম নহয় আপোনালোকে ইচ্ছা কৰিলে ঘৰতো আৰামত বনাব পাৰিব বনাব হেৰি আছে দিব লাগে রাখাই গেছে একেবারে ফাঁসি গেল হিটিং ওভার হলে এনেকুৱা প্রবলেম হয়ে যায় চেক কৰি লওঁ বাকি ঠিক আছে না নাই এটা হচ্ছে এলিমেন্টার কানেকশন এটা হচ্ছে থার্মোস্টার ঠিক আছে ফিউজ টু চাইলো ঠিক আছে স্মথ ফিউজ যেটা আছে এইটো চাওঁ এটা প্রবলেম হবে এইটো আছে ঠিক আছে পুরা ওকে আছে তো আমি আপনার চলাব পাৰো এতিয়া ফিটিং কৰি পেলাই লগাই চাই
গ্ৰীণ কালাৰ লাইট জ্বলিছে। সিরিজ লাইট জ্বলিলে তো আমি গম পাম যে না এইটো ওকে আছে। ওকে আছে। পানী গৰমাই চাওঁ কাম হৈছে নে নাই একেবাৰে একেবাৰে। পানী অলপ দি লওঁ। প্লাগ পইণ্ট লগাই আছোঁ। এইটো হৈছে ইয়াৰ কানেকশ্যন। অন কৰিলোঁ। গ্ৰীণ লাইট জ্বলি আছে, চুইচ দবালে এইটো ৰঙাটো জ্বলিব লাগিব। অলপ সময় ৰখি দিছোঁ। এইটো আমি খুলি চাওঁ। পুৰা গৰম হৈ গ'ল, পুৰা গৰম হৈ গ'ল পানী। গেছ চিলিণ্ডাৰ প্ৰব্লেম ৰেডি ওকে হৈ গ'ল। এনেকৈ চালি চকলে আপোনালোকে আৰামত ঘৰত বহি বনাব পাৰে। আমি নিজে অফ কৰি দিওঁ। গ্ৰীণ কালাৰ গুচি গ'ল, অফ হৈ গ'ল।